ৰিলিজ হ'ল। আমাৰ উদ্দেশ্য বেছি একো নহয়, আমাৰ প্ৰথম সপ্তাহ শেষে হ'ব, এতিয়া ছেকেণ্ড উইক আমি পামেই। আৰু চিনেমাখন ইমানেই ভাল হৈছে, আৰু মানুহে ইমান আমাক, দৰ্শকে ইমান লগ দিছে, দৰ্শকৰ আমি কমেণ্ট কিছুমান পাইছোঁ, আমাৰ পেজ আছে, কমেণ্টত ইমান ভাল ভালকৈ লিখিছে, আমাৰ উৎসাহ বাঢ়ি গৈ আছে। সেইকাৰণে তেওঁলোকৰ লগত এবাৰ, আমি যিহেতু বিশ্বনাথ চাৰিআলিত, আমি শ্বুটিং আমাৰ বিশ্বনাথ চাৰিআলিতে হৈছিলে, 80% বিশ্বনাথ চাৰিআলিত হৈছে। চ' চবেই ইমান সঁহাৰি জনাইছে, আমি তেওঁলোকৰ লগত এটা শ্ব' চাব বিচাৰোঁ। চ' আমাৰ সকলোৰে টাইমো পাইছোঁ আৰু তেওঁলোকৰ লগত চাবও আহিছোঁ। মই বিকিতা আজি, বাকী মানুহখিনি অকণ বিজি আছে, কাৰোবাৰ গা বেয়া, কোনোবাই ঘৰুৱা অকণ হেৰি আছে। চ' আমি যিমান পাৰোঁ মানুহখিনি আহিব বিচাৰিছিলোঁ, কিন্তু চবৰে টাইমটো নিমিলিলে, কিন্তু আমি আহিছোঁ। আমি বিশ্বনাথ চাৰিআলি, তেজপুৰ, নগাঁও, গোলাঘাট, যোৰহাট, শিৱসাগৰ, আমি গোটেইখিনিতে যাম। এইটো আমাৰ হেৰিৰ ওপৰত, মানে আমি ভাবিব পৰা হেৰি, ইমান ভাবিব পৰা নাই কিয় ফুটবলটো কম হৈছে, বাট নাহিলে কোৱা নিচিনাকৈ, যেনেকৈ নাহিলে তেওঁৰ সম্বন্ধীয় কৈছে, ফেমিলিক কৈছে, চ' তেনেকৈ সেই বস্তুটো বাগৰি গ'লে ৰিকুৱেষ্ট আকৌ কৰিম চিনেমাখন চাবৰ বাবে, যিহেতু চিনেমাখনে অসমীয়া ফিল্ম জগতলৈ এটা আকৌ নতুনকৈ ৰিভলিউশ্যন আনিছে, আৰু অফক'ৰ্ছ বহুত এক্সেপশ্যনেল হৈছে চিনেমাখন, আৰু সকলোৱে চাবলগীয়া চিনেমা হৈছে। ইভেন মই মোৰ ফেমিলিক চবকে মানে অনুৰোধ কৰিছোঁ, ইভেন ঘৰলৈ গৈ পেলাই চিনেমাখন যেতিয়া চাই পেলাই মই ঘৰলৈ গৈছিলোঁ, তেতিয়া ইভেন চবকে কল কৰি কৰি কৈছোঁ যে মাহী চাবা চিনেমাখন, মহা চাবা চিনেমাখন, খুব ভাল লগা হৈছে। নেক্সট ডে' গৈ পেলাই তেওঁলোকে চালে আৰু খুব ভাল লাগিছে বুলি কৈছে। গতিকে এইদৰে মই ভাবিছোঁ সকলো ৰাইজে যাতে গৈ গৈ চিনেমা হললৈ চাই চিনেমাখন, আৰু আই এম শ্বৰ ফিডবেক খুব ধুনীয়া পাম আমি। অলৰেডি পাইছোঁ, অফক'ৰ্ছ অল অভাৰ আসামত ফুটবলটো কম হৈ আছে, মানুহৰ বিশেষ বিশেষ কিবা কাৰণ থাকিব পাৰে, কিন্তু আমি যিহেতু এতিয়া ছেকেণ্ড উইকত সোমাম, আজি মাজত এটা দিন আছে, কাইলৈ বৃহস্পতিবাৰ আৰু শুক্ৰবাৰে ছেকেণ্ড উইক আৰম্ভ হ'ব। চ' আমাৰ এটা বিশ্বাস আছে, কাৰণ এই যিবোৰ কমেণ্টছ দি আছে মানুহবোৰে, সেই কমেণ্টছবোৰ খুব পজিটিভ, আৰু সেই কমেণ্টছখিনি আমাক খুব সাহস দিছে, আৰু সেই কমেণ্টছখিনিৰ ভিত্তি কৰিয়ে আমি আচলতে এনেকৈ ওলাই আহিছোঁ যে আমি যাওঁ, মানুহৰ ওচৰত যাওঁ, মানুহৰ লগত আমি ইণ্টাৰেক্ট কৰোঁ, যেনেকৈ আপোনালোকৰ লগত আজি ইণ্টাৰেক্ট কৰিছোঁ, ইয়াত আহি কথা পাতিছোঁ। সেই বস্তুটো হোৱা নাছিলে আচলতে প্ৰিয় প্ৰিয় চাব গ'লে, সেইটো আমাৰ কিছুমান আমাৰে হেৰি ভুল হ'ল। চ' কিন্তু এতিয়া ভাবিছোঁ যে আমি এইটো বিশ্বাস যে ছেকেণ্ড উইক যেতিয়া সোমাব চিনেমাখন, ছেকেণ্ড উইকৰ পৰা মানুহ আৰু যথেষ্ট সংখ্যক মানুহ আহিব বুলি আমাৰ আশা, কাৰণ আমি যিবোৰ পজিটিভ হেৰি পাই আছোঁ সেই ট্ৰেণ্ডটো চাই পেলাই আমি বিশ্বাস কৰিছোঁ যে প্ৰিয় প্ৰিয়খন ছেকেণ্ড উইকত শ্বুট আপ কৰিব বুলি। শ্বুটিং কৰি গৈছিলোঁ প্ৰিয়াৰ প্ৰিয়ৰ, আৰু সেইসকলৰ ৰাইজৰ লগতে আকৌ এবাৰ চাম বুলি আহিছিলোঁ। আচলতে সোনকালে আহিব লাগিছিল, কিন্তু অকণমান অসুবিধা, ময়ো শ্বুটিঙত আছিলোঁ, সেইবাবে সময় মিলাব নোৱাৰিলোঁ, আৰু দেৰিকৈ হ'লেও আহি পাইছোঁহি। আজি আহি পেলাই যিখিনি সহায় সহযোগিতা পাইছোঁ, খুবেই ভাল লাগিছে যে তেখেতসকল আগুৱাই আহিছে আজি একেলগে চাবলৈ। আৰু তাৰ মাজতে এটা অৱশ্যে আমাৰ সৰু এটা কাৰণো আছে আমি আজি অহাৰ, যিহেতু আমাৰ প্ৰথম সপ্তাহ শেষ হ'বলৈ হ'ল চিনেমাখনৰ আৰু যোৱা দুদিনৰ পাছতে, কিন্তু দৰ্শকৰ খুবেই সঁহাৰি পাইছোঁ, ধুনীয়া ধুনীয়া কমেণ্ট আহিছে, ফোনো কৰিছে, বহুতে পাইছে, কিন্তু কমেণ্টটো শুনিছোঁ ইমান ভাল চিনেমা এখন অলপ দৰ্শক কম হৈ আছে, সেইবাবে হয়তো চাগে ক'ৰবাত অলপ আমাৰ খুঁত আছে, হয়তো চাগে আমিও অকণমান মানে আহিব নোৱাৰিলোঁ, সেইবোৰ হ'ব পাৰে। সেইকাৰণে ভাবিছোঁ যে দৰ্শকে এনেকুৱা এখন ভাল ছবি কিয় চাব নোৱাৰে, অসমৰ দৰ্শকে চাওক, সেইবাবে আকৌ আমি ওলাই আহিছোঁ এতিয়া ৰিলিজ হোৱাৰ পাছতো। এইটো এটা কুৱেশ্যন হ'ব পাৰে যে ৰিলিজ হোৱাৰ পাছত আকৌ আপোনালোকে কি প্ৰমোশ্যন লাগে, প্ৰমোশ্যন কৰিবলৈ অহা নাই, অসমৰ দৰ্শকক দেখুৱাব আহিছোঁ।